নমস্কাৰ গুণোৎসৱ 2022 আপুনি পেকেটিং কেনেদৰে কৰিব প্ৰথমতে মই লোৱাৰ প্ৰাইমাৰী পেকেটিংৰ কথা আলোচনা কৰিছো সো লোৱাৰ প্ৰাইমাৰী ক্ষেত্ৰত আপোনাৰ যিখন স্কুল ইভ্যালুয়েশন আছে স্কুল ইভ্যালুয়েশনৰ কাৰণে এখন OMR থাকিব আৰু সেইখন OMR এটা পেকেট হ'ব এটা সেই হিচাপে আপোনাৰ খাম এটা দিব সেই খামবিলাকত আপুনি ভৰাই দিব লাগিব ভালদৰে ভৰাই দিব এবাৰ পেকেটিং কৰাৰ পিছত আপুনি এটো খুলিব নোৱাৰিব গটিকে স্কুল ইভ্যালুয়েশনৰ যিখন ফৰম্যাট আছে হেতু আপোনাৰ এটা পেকেট হ'ব তাৰ পিছত আছে ক্লাস 1ৰ যিখন MCQৰ OMR sheet সেইখন এটা পেকেট হ'ব ইয়াতে প্ৰতি ষ্টুডেন্ট 30 ষ্টুডেন্টৰ বিপৰীতে আপুনি ইয়াত এখন OMR পাব সেই হিচাপে আপুনি কাউন্ট কৰিব যদি আপোনাৰ বেছি এনৰলমেন্ট হয় 30 জন হয় তেতিয়া হলে আপোনাৰ এখন আপোনাৰ OMR sheet থাকিব আৰু যদি আপোনাৰ 30 জনতকৈ ধৰি লওক আপোনাৰ 60 জন হয় তেতিয়া হলে আপোনাৰ দুখন OMR sheet থাকিব আৰু দুখন মিলি পেলাই আপোনাৰ এটা পেকেট হ'ব ঠিক সেইদৰে ক্লাস 2ৰ ষ্টুডেন্ট ইভ্যালুয়েশনৰ OMR sheet ইয়াতে আপোনাৰ প্ৰতি 14 জন ষ্টুডেন্টৰ বিপৰীতে আপোনাৰ এখন OMR sheet থাকিব গটিকে আপোনাৰ যদি 30 জন ছাত্ৰ ছাত্ৰী থাকে তেতিয়াহলে আপোনাৰ তিনিখন OMR sheet থাকিব আৰু সেই তিনিখন OMR sheetৰ এটা পেকেট হ'ব গটিকে ক্লাস 1ৰ এটা পেকেট ক্লাস 2ৰ এটা পেকেট আৰু স্কুল ইভ্যালুয়েশনৰ এটা পেকেট টোটাল ইয়াতে তিনিটা পেকেটৰ কথা মই লোৱাৰ প্ৰাইমাৰী আলোচনা কৰিলো এতিয়া আহিছো 4 নম্বৰ পেকেটলৈ 4 নম্বৰ পেকেটত আপোনাৰ ক্লাস 3 to 5 এই তিনিটা ক্লাস মিলি পেলাই আপোনাৰ এটা পেকেট হ'ব ইয়াতে প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে ক্লাস 3 ৰ পৰা এখন কৈ আপোনাৰ OMR sheet দিব এইবাৰ 2022 ৰ গুণোৎসৱত গটিকে আপোনাৰ যদি ক্লাস 3 10 জন 4ত যদি 10 জন আৰু 5ত যদি 10 জন টোটাল 30 খন আপোনাৰ OMR হ'ব আৰু সেই 30 খন OMR মিলি পেলাই আপোনাৰ এটা পেকেট হ'ব টোটাল আপোনাৰ 4টা পেকেট ইয়াতে কমপ্লিট হ'ল স্কুল ইভ্যালুয়েশনৰ কাৰণে এখন ক্লাস 1ৰ এখন ক্লাস 2ৰ এখন আৰু ক্লাস 3 to 5ৰ কাৰণে এখন টোটাল 4খন OMR sheet আপোনাৰ 4টা পেকেট কমপ্লিট হৈছে আৰু ইয়াতে আপুনি সেই 4টা পেকেটৰ লগত এটেন্ডেন্সৰ এটা sheet আপুনি জেৰক্স মাৰি আপুনি সেই তাৰ লগত বাইন্ডিং কৰি পঠাই দিব টোটাল 4টা পেকেটৰ লগত পেকেটিং কৰা আগতে আপোনাৰ যত সিগনেচাৰ কৰিব লগা আছে হেবিলাক আপুনি সিগনেচাৰ কৰি লব আৰু পেকেটিং কৰাৰ পিছত আপোনাৰ জিটু পেকেটত জিটু লেবেল আপুনি মাৰিব লাগিব সেই লেবেলটো আপুনি মাৰিব যদি লেবেলটো না মাৰে তেতিয়াহলে আপোনাৰ ফুল হৈ যাব আৰু পুনৰবাৰ আপুনি হেবিলাক লেবেল মাৰিবৰ কাৰণে উভতাই আনিব লাগিব গটিকে এই লয়াৰ প্ৰাইমাৰী যিখিনিৰ পেকেটৰ কথা মই উল্লেখ কৰিলো 4টা পেকেট আপোনালোকে নিশ্চয় বুজি পালে এতিয়া মই আহিছো আপাৰ প্ৰাইমাৰী পেকেটলৈ আপাৰ প্ৰাইমাৰীত কিমানটা পেকেট হ'ব সো আপাৰ প্ৰাইমাৰী ক্ষেত্ৰত দুটা পেকেট হ'ব এটা পেকেট হ'ব আপোনাৰ স্কুল ইভ্যালুয়েশনৰ OMR sheetৰ এটা পেকেট আৰু এটা হ'ব ষ্টুডেন্ট ইভ্যালুয়েশনৰ OMR sheetৰ এটা পেকেট গটিকে আপাৰ প্ৰাইমাৰীত ক্লাস 6 to 8 থাকে গটিকে ক্লাস 6 to 8 মিলি পেলাই আপোনাৰ এটা পেকেট হ'ব আৰু এটা মন কৰিব আপুনি যেতিয়া পেকেট বিলাক কৰিব প্ৰত্যেকটো ক্লাছৰ ওপৰত এখনকৈ আপুনি কাৰ্ডবোৰ্ড দিব ক্লাস 6 টো আপুনি দিছে তলত ক্লাস 6 ৰ একেবাৰে তলত এখন কাৰ্ডবোৰ্ড দিব আৰু ক্লাস 6 ৰ গোটেইবিলাক OMR sheetৰ ওপৰত এখন কাৰ্ডবোৰ্ড দিব 6 ৰ ওপৰৰ কাৰ্ডবোৰ্ডখনৰ ওপৰত আপুনি 7 টো দিব তাৰ ওপৰত এখন কাৰ্ডবোৰ্ড দিব আৰু 7 ৰ ওপৰত আপুনি 8 টো দিব আৰু 8 ৰ ওপৰত আপুনি এখন কাৰ্ডবোৰ্ড তাৰ ওপৰটো দি পেলাই আপুনি ভালদৰে বাইন্ডিং কৰি সেই পেকেটটো আপুনি কৰি দুটা পেকেট হ'ব আপোনাৰ আৰু সেই দুটা পেকেটে আপোনাৰ আপাৰ প্ৰাইমাৰী ক্ষেত্ৰত হ'ব আৰু বাকি আপোনাৰ ইয়াৰ লগত আপুনি ষ্টুডেন্টৰ এটেন্ডেন্স sheetটো আপুনি জেৰক্সৰ এক কপি তাত বাইন্ডিং কৰি দি দিব গটিকে আপাৰ প্ৰাইমাৰী পেকেটৰ ক্ষেত্ৰত দুটা পেকেট থাকিব আপুনি নিশ্চয় বুজি পাইছে এতিয়া মই আহিছো MVS স্কুল আৰু কম্পোজিট হাই স্কুলৰ ক্ষেত্ৰত সো MVS স্কুল আৰু কম্পোজিট হাই স্কুল MVS স্কুলত ক্লাস 1 to 8 থাকে আৰু কম্পোজিট হাই স্কুল বিলাকত ক্লাস 1 to 9 থাকে গটিকে যিবিলাক MVS স্কুল আছে সেই MVS স্কুল বিলাকত 4টা পেকেট হ'ব আৰু কম্পোজিট হাই স্কুল বিলাকতো ইয়াতে 4টা পেকেট হ'ব অকল সেকেন্ডাৰী লেভেলত ইয়াতে দুটা পেকেট হ'ব গটিকে সেকেন্ডাৰী লেভেল আৰু যেটো আমাৰ ইউপি লেভেল সেই ইউপি লেভেলৰ পেকেটৰ সিস্টেমটো একে হ'ব গটিকে MVS ত যেটো আমাৰ যেহেতু আমাৰ কি আছে ইয়াতে ক্লাস 1 to 8 লৈকে 8টা ক্লাস আছে গটিকে ইয়াতে স্কুল ইভ্যালুয়েশনৰ এটা ইয়াত পেকেট হ'ব তাৰ পিছত ক্লাস 1 ৰ OMR sheetত ষ্টুডেন্ট ইভ্যালুয়েশনৰ যিখন OMR sheet তাত এটা পেকেট হ'ব থাৰ্ডত আছে ইয়াতে ক্লাস 2 ৰ ষ্টুডেন্ট OMR যিখন ইভ্যালুয়েশন sheet
তাৰে এটা পেকেট হ'ব টোটেল 3টা পেকেট হৈ গ'ল ইয়াতে তাৰপিছত ষ্টুডেণ্ট ক্লাছ 3 to 8 লৈকে এটা পেকেট হ'ব এইটো হৈছে এমবিএছৰ ক্ষেত্ৰত এবাৰ আহিছো কম্পোজিট হাই স্কুলৰ ক্ষেত্ৰত একেই হ'ব স্কুল ইভ্যালুয়েশনৰ কাৰণে এটা পেকেট ক্লাছ 1 অৰ OMR সিট যিখন ষ্টুডেণ্ট ইভ্যালুয়েশন আছে সেইখনৰ কাৰণে এটা পেকেট তাৰপিছত ক্লাছ 2 ৰ কাৰণে ষ্টুডেণ্ট ইভ্যালুয়েশনৰ কাৰণে যিখন OMR সিট আছে সেই এটা পেকেট হ'ব ষ্টুডেণ্ট ওয়াইজ আপোনাৰ OMR সিট বেছি হ'ব পাৰে কম হ'ব পাৰে হিচাপে যিমান কিখন হয় আপোনাৰ ক্লাছ 2 সেই সকলোবিলাক মিলি পেলাই এটা পেকেট হ'ব তাৰপিছত ক্লাছ 3 to 9 কম্পোজিট হাই স্কুলৰ ক্ষেত্ৰত ক্লাছ 3 to 9 ৰ এটা পেকেট হ'ব গতিকে যেনেদৰে মই কাৰ্ডবোৰ্ডৰ কথা ক'লো মাজত আপুনি কাৰ্ডবোৰ্ড দি পেলাই আপোনাৰ পেকেটটো ডাঙৰ হ'ব পাৰে সেই হিচাপে আপোনাৰ খামবিলাক ডাঙৰ কৰি দি দিব গতিকে কম্পোজিট হাই স্কুলৰ আৰু এমভিএছ যিবিলাক স্কুল আছে তাৰ পেকেট 4টা হ'ব আৰু লোৱাৰ প্ৰাইমাৰীৰ 4টা হ'ব ইউপিৰ আৰু সেকেন্ডাৰী লেভেলৰ 2টা পেকেট হ'ব সো ইয়াতে এটা মন কৰিব এই 4টা পেকেটৰ লগত যিবিলাক আপোনাৰ ষ্টুডেণ্ট এটেন্ডেন্স সিট আছে সেই সকলোবিলাক ষ্টুডেণ্ট এটেন্ডেন্স সিট আপুনি জেৰক্স কৰি স্কুলত এক কপি ৰাখিব স্কুলত 2 কপি ৰাখিব পাৰে আপুনি আৰু পেকেটিংৰ লগত আপুনি এটা ষ্টুডেণ্টৰ এটেন্ডেন্স কপি বাইন্ডিং কৰি আপুনি পঠাই দি দিব পেকেটিং কৰাৰ আগতে আপুনি সাইন মাৰিব লাগিব যিবিলাক আপোনাৰ য'ত আপোনাৰ সাইন মাৰিব লগা আছে সেই সাইনবিলাক মাৰিব যাতে এবাৰ পেকেট কৰাৰ পিছত যেহেতু আপুনি পেকেটটো চিৰিব লাগিব খুলিব নোৱাৰে তাৰ বাবে আপুনি সচেতন হ'ব য'ত আপোনাৰ সিগনেচাৰ মাৰিব লগা আছে আপুনি সিগনেচাৰবিলাক মাৰিব আৰু পেকেটিং কৰাৰ পিছত আপুনি প্ৰত্যেকটো পেকেটত কি কৰিব লেবেলিং কৰিব কোনটো কিহৰ পেকেট কোন ক্লাছৰ পেকেট ইটো লেবেল কৰিব আপুনি লাগিব এইখিনি অত্যন্ত জৰুৰী কথা গতিকে আপুনি লেবেলিং আৰু সিগনেচাৰ কৰিবলৈ নাপাহৰিব এইখিনি আছিল পেকেটিংৰ ক্ষেত্ৰত প্ৰত্যেকটো ক্লাছ প্ৰত্যেকখন স্কুলৰ কথা মই কৈ দিলোঁ পেকেট গতিকে আপুনি নিশ্চয় বুজি পাইছে এতিয়াও যদি কিবা কনফিউজন আছে তেতিয়াহ'লে কমেন্ট সেকশনত আপুনি কমেন্ট কৰিব পাৰে মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম গতিকে চাৰ বন্ধুসকল ভিডিঅ'টো চাই কেনেবালে কমেন্ট সেকশনত জনাব যদি ভাল পাইছে লাইক কৰিব যদি বেয়া পাইছে ডিসলাইক কৰিব আৰু যদি আপুনি চেনেললৈ প্ৰথমবাৰ আহিছে আৰু এতিয়াও যদি চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা নাই কাইন্ডলি আপুনি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেয়াৰ কৰি দিব যাতে তথ্যখিনি আনেও পায় গতিকে ভিডিঅ'টো চোৱাবে জনাইছো অশেষ ধন্যবাদ নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছো বাই বাই টেক কেয়াৰ হেভ ফান